হেল্ল' এভৰিওৱান, এছামিজ কিডছ লাৰ্ণিং হাবলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত মই দেশভক্ত তৰুণৰাম ফুকনৰ বিষয়ে এখন ৰচনা লৈ আহিছোঁ। গতিকে ভিডিঅ'টি শেষলৈ চাব আৰু যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। আহক তেন্তে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আৰম্ভণি। তৰিলে দেশ মৰিলে স্বৰ্গ, এই কথাষাৰ কৈছিল অসমৰ সিংহ পুৰুষ দেশভক্ত তৰুণৰাম ফুকনে। দেশভক্ত তৰুণৰাম ফুকন আছিল সুনিপুণ চিকাৰী, আইনজ্ঞ, ৰাজনীতিবিদ আৰু সাহিত্যিক। জন্ম। দেশভক্ত তৰুণৰাম ফুকনৰ 1877 চনৰ 22 জানুৱাৰীত গুৱাহাটীৰ ভৰলুমুখত জন্ম হৈছিল। তেখেতৰ পিতৃৰ নাম আছিল বলৰাম ফুকন আৰু মাতৃৰ ভাগীৰথী দেৱী। শিক্ষা। তৰুণৰাম ফুকন সৰুৰে পৰা পঢ়া বৰ চোকা আছিল। তেখেতে সৰুতে ঘৰতে ঘৰুৱা শিক্ষকৰ তলত পঢ়া শুনা কৰিয়েই সংস্কৃত শিক্ষাৰ আভাস পাইছিল। ইয়াৰ পিছত গুৱাহাটীৰ কটন কলেজিয়েট স্কুলত পঢ়া শুনা কৰি 1895 চনত সুখ্যাতিৰে প্ৰৱেশিকা উত্তীৰ্ণ হৈ কলিকতাৰ প্ৰেচিডেন্সি কলেজত উচ্চ শিক্ষা ল'বলৈ যায় আৰু তাৰ পৰা FA পাছ কৰে। কলিকতাত পঢ়ি থাকোঁতে তৰুণৰাম ফুকনে বিলাতলৈ যোৱাৰ সুযোগ পায় আৰু 1901 চনত বেৰিষ্টাৰ বিষয়ত অধ্যয়ন কৰিবলৈ বিলাতলৈ যায়। কৰ্মজীৱন। দেশভক্ত তৰুণৰাম ফুকনে বিলাতৰ পৰা বেৰিষ্টাৰ পাছ কৰি আহি কলিকতা হাইকোৰ্টত ওকালতি আৰম্ভ কৰিছিল। দেশভক্ত তৰুণৰাম ফুকন আছিল অসমৰ 3য়জন বেৰিষ্টাৰ। ইয়াৰ পিছত 1914 চনত পৰা গুৱাহাটী আৰ্ট ল' কলেজত কিছুদিন শিক্ষকতা কৰিছিল। সংহাৰ। দেশভক্ত তৰুণৰাম ফুকনে ডিব্ৰুগড়ৰ ৰায়বাহাদুৰ পৰশুৰাম খাউণ্ডৰ 3য় কন্যা বিদ্যুৎপ্ৰভা দেৱীক বিয়া কৰাইছিল। তেওঁলোকৰ 2জন পুত্ৰ বলেন্দ্ৰৰাম ফুকন আৰু নৃপেন্দ্ৰৰাম ফুকন, আনহাতে 2জনী কন্যা প্ৰতিভা দেৱী আৰু ৰেণু দেৱী। স্বাধীনতা আন্দোলনত ভূমিকা। দেশভক্ত তৰুণৰাম ফুকনে ভাৰতৰ স্বাধীনতা আন্দোলনত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল। তেখেতে 1914 চনত ভাৰতৰ স্বাধীনতা আন্দোলনত যোগদান কৰিছিল। ইয়াৰ পিছত চিত্তৰঞ্জন দাস আৰু মতিলাল নেহৰুৱে গঠন কৰা স্বৰাজ দলত যোগদান কৰি অসমৰ স্বৰাজ দলৰ সভাপতি হৈছিল। 1921 চনত যেতিয়া মহাত্মা গান্ধী অসমলৈ আহিছিল তেতিয়া দেশভক্ত তৰুণৰাম ফুকনৰ ঘৰত থাকিছিল। অসমত অসহযোগ আন্দোলন সফল হোৱাত তৰুণৰাম ফুকনৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। দেশভক্ত তৰুণৰাম ফুকনে কামৰূপ, গোৱালপাৰা আদি জিলাৰ গাঁৱে গাঁৱে খোজ কাঢ়ি কাঢ়ি ৰাইজক স্বাধীনতা আন্দোলনৰ কথা বুজাই ফুৰিছিল। দেশৰ স্বাধীনতা আন্দোলনত জড়িত থকাৰ কাৰণে তেখেতে কেইবাবাৰো জেলত যাব লগা হৈছিল। জেলত থাকোঁতে তেওঁৰ স্বাস্থ্য ভাগি পৰিছিল যদিও মনটো কিন্তু কেতিয়াও ভগা নাছিল। দেশৰ স্বাধীনতা আন্দোলনত তেওঁ আগবঢ়োৱা সেৱাৰ বাবে তেখেতক দেশভক্ত উপাধিৰে বিভূষিত কৰা হৈছিল। সাহিত্য। দেশভক্ত তৰুণৰাম ফুকন এগৰাকী ভাল সাহিত্যিকো আছিল। তেখেতে ৰচনা কৰা গ্ৰন্থ হ'ল স্তুতিমালা, যৌনতত্ত্ব, চিকাৰ কাহিনী আদি। ইয়াৰ উপৰি তেখেতে আবাহন, ইয়ং ইণ্ডিয়া আদি কাকতত বিভিন্ন প্ৰবন্ধ লিখিছিল। দেশভক্ত তৰুণৰাম ফুকন 1927 চনত গোৱালপাৰাত হোৱা অসম সাহিত্য সভাৰ সভাপতি হৈছিল। মৃত্যু। দেশভক্ত তৰুণৰাম ফুকনৰ 1939 চনৰ 28 জুলাই তাৰিখে 63 বছৰ বয়সত সামান্য জ্বৰ হৈ মৃত্যু হৈছিল। সামৰণি। অসমৰ সিংহ পুৰুষ দেশভক্ত তৰুণৰাম ফুকন যদিও আজি আমাৰ মাজত নাই কিন্তু তেওঁৰ দেশপ্ৰেম তথা কৰ্মৰাজিয়ে সদায় আমাৰ মাজত তেওঁক অমৰ কৰি ৰাখিব। আজিলৈ আহোঁ। ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।